মাত্র এটা মেসেজেরে অজস্রজনের অ্যাকাউন্টত বরফি বোয়া মহানগরীর সাইবার প্রবঞ্চক চক্রের বিরুদ্ধে অব্যাহত আরক্ষীর অভিযান। এই পর্যন্ত আরক্ষীর অভিযানত গ্রেপ্তার 52 জন। শুকুরবারে আরক্ষীয়ে জালত পেলাইছিল 191টা অভিযুক্ত সাইবার ক্রিমিনেলক। প্রাথমিক জেরা চলাই আটকাধীন 135 জনক ঘরলৈ যাবলৈ অনুমতি দিলে যদিও আন 52 জনক রেড জোনত রাখিলে আরক্ষীয়ে। 14 আৰু 15 তারিখৰ মাজৰাতি যিটো অভিযান চলিছিলে সেই সাইবাৰ ক্রিমিনেলৰ বিৰুদ্ধে, সেই অভিযানটোৰ আমি সাময়িকভাৱে স্থগিত ৰাখি আমি এতিয়া যিটো আইনগত যিখিনি আমি প্ৰচেছ কৰিব লাগে সেইখিনি আৰম্ভ কৰিছোঁ। কেছ ৰেজিষ্টাৰ হৈছে আৰু এই কেছ সংক্ৰান্তত আমি যি 191গৰাকী ব্যক্তিক সোধা পোছাৰ কাৰণে আটক কৰিছিলোঁ তাৰ ভিতৰত এই মুহূৰ্তলৈকে আমি 52 জনক গ্ৰেপ্তাৰ কৰিছোঁ আৰু গ্ৰেপ্তাৰ কৰা সকলক আজি আমি আদালতত হাজিৰ কৰাম। হাজিৰ কৰাই তাৰে কিছুমানৰ আমি পুলিচ কাষ্টডি বিচাৰিম, আমি আবেদন কৰিম আৰু আদালতে যদি পুলিচ ৰিমাণ্ড দিয়ে তেতিয়াহ'লে আমি পুলিচ ৰিমাণ্ডত তেওঁলোকক আৰু ফাৰ্ডাৰ কুৱেশ্যনিঙৰ ব্যৱস্থা কৰিম। উল্লেখযোগ্য, 200জনীয়া আৰক্ষীৰ এটা বৃহৎ দলে মহানগৰীৰ ভয়ংকৰ চাইবাৰ চক্ৰটোৰ বিৰুদ্ধে অভিযান চলাই উৎখাত কৰিছিল 8টাকৈ ভুৱা কল চেণ্টাৰ। মহানগৰীৰ ভাড়াঘৰত বাহৰ পাতি ভুৱা কল চেণ্টাৰ বহুৱাই এই ভাড়াঘৰৰ পৰাই এটা আন্তঃৰাষ্ট্ৰীয় প্ৰবঞ্চকৰ দলে মেলিছিল সৰ্বসাধাৰণক ঠগুৱাৰ জাল। প্ৰথমে এই চক্ৰটোৱে মোবাইল, কম্পিউটাৰ অথবা লেপটপলৈ পঠিয়াইছিল স্পাম মেছেজ। যিজন ব্যক্তিয়ে এই মেছেজ লাভ কৰে তেওঁক মোবাইল, কম্পিউটাৰ বা লেপটপটো হেক হোৱা বুলি অথবা ভাইৰাছৰ আক্ৰমণ হোৱা বুলি পপ আপ মেছেজযোগে অৱগত কৰোৱাইছিল প্ৰবঞ্চক চক্ৰটোৱে। ইয়াৰ পিছতেই ব্যক্তিগৰাকীক সহায় কৰাৰ ওচৰেৰে লুটপাট আৰম্ভ কৰে প্ৰবঞ্চকৰ দলটোৱে। আৰক্ষীয়ে এনে চক্ৰৰ বিৰুদ্ধে তথ্য সংগ্ৰহ কৰাৰ পিছতেই বৃহস্পতিবাৰৰ নিশাৰ পৰা এই চক্ৰটোৰ বিৰুদ্ধে চলাই অভিযান। বৰ্তমান অনুসন্ধানটো প্ৰাৰম্ভিক পৰ্যায়তে আছে, আৰম্ভ হৈছে। এইটো এটা দীঘলীয়া প্ৰচেছ হ'ব, ইয়াত এটা ইয়াত বহু চক্ৰ জড়িত হৈ আছে। এই অভিযানত 8টাকৈ ভুৱা কল চেণ্টাৰ উৎখাত কৰাৰ লগতে 3 মাষ্টাৰ মাইণ্ডসহ 191জনক আটক কৰিছিল। সেইদিনাই গ্ৰেপ্তাৰ কৰিছিল 6জনক। গ্ৰেপ্তাৰ হোৱা 6জন ক্ৰমে কৰিমগঞ্জৰ দেৱজ্যোতি দে ওৰফে ডেভিড, পাঞ্জাৱৰ ৰাজন চিদানা, দিল্লীৰ দিব্যম অৰোৰা, গুৱাহাটীৰ লতাহিলৰ সুনীল দাস, মানকাছৰৰ সুনীল বোস আৰু গুৱাহাটীৰ চানমাৰীৰ ওম প্ৰকাশ গুপ্তা। ইয়াৰে গ্ৰেপ্তাৰ হোৱা মাষ্টাৰ মাইণ্ড কৰিমগঞ্জৰ দেৱজ্যোতি দেৰ বহুকেইখন বিলাসী বাহনৰ লগতে ডুবাইতো ঘৰ ব্যৱসায় থকাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে এই প্ৰবঞ্চক চক্ৰটোৰ বিৰুদ্ধে নতুন নতুন তথ্যৰ সন্ধানত জেৰা অব্যাহত ৰাখিছে। পলেন ভট্টাচাৰ্য আৰু ঋত্বিক কৌশিকৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।